ৱাহিদাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছে আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি অলপ বাহিৰতে বহি আছিলোঁ, ভাবিলোঁ ভিডিঅ' এটাকে ষ্টাৰ্ট কৰোঁ, ব্লগ এটাকে। দিনটো বুলি নহয়, আজি যিমানখিনি পাৰোঁ আপোনালোকক ভিডিঅ' অকণমান দিম, কাৰণ আজি বতৰটো ভাল জানেনে, ৰ'দো নাই আৰু ৰাতি বহুত ডাঙৰ বৰষুণ দিছিলে ৰাতি 2টামান বজাৰ পৰা। গতিকে অলপ অকণমান অকণমান ওলাইছে ৰ'দটো, কিন্তু গৰমটো আছে তথাপিতো। আৰু ফুল চুলবোৰ অলপ নাইকিয়া হৈছে, অলপ গোলাপ ফুল এনেকৈ কিবা কিবিহে আছে, আৰু জংঘল নিচিনা হৈ গৈছে জানেনে, কাৰণ মানুহো বিচাৰি পোৱা নাই চাফা কৰিবলৈ লকডাউনৰ সময়ত। আজি বহুত দিনৰ পৰা ভাবি আছোঁ আমি কলম দিম, এইবোৰ ফুল চুলবোৰ কাটিম, চাফা কৰিম, কিন্তু পৰাই নাই কৰিবলৈ, এনেকুৱা অৱস্থা হৈছে। একদম জংঘল নিচিনা হৈ গৈছে আমাৰ ফুলবাৰীখন, দেখাইছোঁ ৰ'ব। এইফালে চিলা আগৰ ভিডিঅ'টোত আপোনালোকক দিছিলোঁ কঁঠালৰ চেলেঞ্জ কৰি পেলাই, তাই যে হাৰিছিলে, ভাল লাগিলে। আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টবোৰ পাই বহুত ভাল লাগে। গতিকে আজিও সেইবোৰ কঁঠাল গুটি ৰ'দত দি আছে আমাৰ ঘৰ। সেই আমাৰ ঘৰত জেতুকা এজোপা আছে, আমি চিলাই মই তাকে লগাই থাকোঁ, দেখাইছিলোঁ আগতে, দেখাইছিলোঁ জেতুকাজোপা এজোপা, দেখিছেনে, অকণমানি জেতুকাজোপা এজোপা তাতে যিকেইডাল লাগে চিলাই মই টুকি টাকি অকণমান কেইডালকে লগাই থাকোঁ। আৰু এইবোৰ দিছেনে ফুলবোৰ, আৰু এইবোৰো একদম কিমান মানে হেৰি হৈ আছে, অৱস্থা নাইকিয়া হৈ আছে। চাফা কৰালে ধুনীয়া হৈ যাব, উপায় নাই ন, এতিয়া তেনেকৈ থাকক আৰু, উপায়টো নাই। আহিলোঁ ভিতৰলৈ, আৰু আজি জানেনে ভাতৰ লগত কি আছে, ভাতৰ লগত আজি আছে তিতা কেৰেলা। কাৰণ বজাৰ পাতিটো চব শেষ হ'ল, তিতা কেৰেলাই আছেগৈ। তাৰপাছত এইকেইদিন কি খাম নাজানো, কাৰণ চিলাই সেনাখন সস্তাতে পাই পেলাই দি মালিছিলে নহয়, চাইছিলে নাই ভিডিঅ'টো আপোনালোকে, চিলাই কৰা জমনিটো দামত বিকি, মানে দামতকৈ এনেই 190 টকা প্লেট সিমানতে বিকি আছিলে, কিন্তু তাই ঘৰত আহি ক'লে 120 টকাত দি আছে বুলি। সেইকাৰণে মায়ে তাক দৌৰাদৌৰিকে পঠিয়ালে, কিন্তু আনিলে সেই 190 টকাতে, কোনোবাই এনেই তাক মিছাকৈ ক'লে মানে সস্তা বুলি। গতিকে তিতাকেৰেলাখিনি উলিয়াই লৈছোঁ, দেখাইছোঁ তিতাকেৰেলা উলিয়াই ল'লোঁ। এইখিনি এতিয়া আলু দুটা দি পেলাই ধুনীয়াকৈ ভাজোঁ। এই তিতাকেৰেলাকেইটা খোৱাৰ পাছত ৰাতিৰ পৰা আমি কি খাম নাজানো, কাৰণ দেখুৱাইছোঁ নহয় আপোনালোকক, পাচলি শেষ, একদম পাচলি শেষ। ডিম খাব লাগিব, আৰু ঘৰতে কিবা কিবি আছে চাগে, সেইবোৰকে খাব লাগিব, কাৰণ পাচলি একেবাৰে শেষ। কাৰণ কিন্তু পাচলি দোকান নুখোলে ন, ইমান সমস্যা হৈছে গোলাঘাটৰ পিনে, কি মানে বহুত দিগদাৰি হৈছে আৰু। গাঁৱৰ জেগা যদিও বহুত দিগদাৰি আছে, হ'লেও বাৰীৰে কচু চচু কিবা কিবি উতলিম আৰু, গাঁৱৰ জেগা যেতিয়া কিবা নহয় কিবা এটা ওলাবই আৰু। গতিকে এতিয়া কাটি লওঁ, বনাই লওঁ, তাৰপৰা আপোনালোকক লগ পাম। মই আপোনালোকক জানেনে বহুত সময়ৰ পাছত লগ পাইছোঁ, একদম বহুত সময় হ'ল আৰু। কাৰণ কি হ'ল, গাটো ভাল নালাগিলে কিনো, সদায় একেখিনিকে কৰি থাকিম, তাৰপাছত বনাই মেলি হোৱাৰ পাছত শুই দিলোঁ, আৰু খোৱাৰ পাছত এতিয়া উঠিছোঁ, আৰু কিবা এটা সন্ধিয়া চাহ খাবলৈ বুলি যোগাৰ কৰি থৈছিলোঁ, অলপ কৰা হ'ল, কাষ্টাৰ্ড অকণ বনাই থৈছোঁ, তাৰপাছত মটৰ কেইটামান তিয়াই থোৱা আছে। ত' সন্ধিয়া সময়ত চাহ খাবলৈতো কিবা এটা লাগিবই, গধুৰ নাস্তা এটা খাই চবেই, দুপৰীয়া যেনে যি নেখাওক কিয় সন্ধিয়া সময়ত গধুৰ নাস্তা এটা লাগে আমাৰ ঘৰত খাবলৈ, সেইকাৰণে ইয়াৰ তিয়াই থৈছোঁ, দেখাইছোঁ বাৰু। দেখিছেনে মটৰ অলপ তিয়াই থৈছোঁ, মটৰখিনিকে বনাব লৈছোঁ। এইফালে ধুই থোৱা কাঁহী বাতি অলপ আছে, সেইখিনি সামৰিব আছে। গতিকে এইখিনিকে প্ৰথমে বইল কৰি লওঁ আলু এটা দি পেলাই, আপোনালোকক বাৰু অকণ অকণকৈ দেখাম। এইখিনি বনাব লৈছোঁ জানেনে, বস্তুবোৰ নাথাকিলে সঁচাকৈ পাকঘৰত একো বনাব মন নাযায়, বিলাহী নাই। গতিকে এনেকৈ মটৰ যদি বিলাহী দি নবনাওঁ তেনেহ'লে ভাল নালাগে ন খাবলৈ, বিলাহী এটা বা দুটা হ'লে ভাল লাগে, লাগিলে এটাই হওক দিলে ভাল লাগে, কিন্তু একেবাৰে এটাও নাই মানে এনেকুৱা অৱস্থা। কিন্তু বিলাহী নিদিওঁ আৰু, এতিয়া যি চচ টচ আছে কিবা কিবি অকণমান তাৰে দি পেলাই বনাওঁ, বস্তু নাথাকিলে কিনো উপায়টো নাই, তেনেকৈ যোগাৰ কৰি বনাই দিওঁ। চিলাক যে কৈছোঁ এটা আলু, সেইকাৰণে এটা আলুৱেই লৈছে আৰু, দুটা লৈছে বোলে, দুটা পাইছোঁ, এটাকে লৈছে অকল। গতিকে বনাবলৈ আৰম্ভ কৰোঁ, নহ'লে দেৰি হ'ব, মায়ে কোৰাণ চৰীফ পঢ়ি আছে, আহি পেলাই চাহ খাব, কেচ সোনকালে পটাপট বনাই লওঁ। মটৰখিনি ধুই পেলাই ইয়াতে দি দিলোঁ, আৰু এতিয়া ইয়াতে বেলেগ একো নিদিওঁ আৰু, আলুটো দিছোঁ, আৰু এইফালে অলপ নিমখ দি দিছোঁ, কাৰণ পাছত দিলে নিমখটো নহয়, বইল কৰোঁতে যদি দিয়া হয় তেনেহ'লে নিমখটো ধুনীয়াকৈ সোমাই যায়, পাছত নিদিলেও হয় তেতিয়া, কাৰণে এইখিনি নিমখ দি ল'লোঁ। আৰু আলু নিমখ চব দিয়া হৈ গ'লে ইয়াতে এতিয়া এটা জোখত পানী দি দিছোঁ, যিহেতু পানীখিনি পেলাই দিম ন বইল কৰি পেলাই, সেইকাৰণে অকল বইল হোৱা জোখত দিছোঁ। এতিয়া ঢাকনখন মাৰি লওঁ,
ইয়া আৰু এখিনিটা মই তিনিটা বা চাৰিটামান হুইচেল দিয়াই দিম। হুইচেলটো মাৰি লওক, তাৰপাছত আকৌ দেখাম। মোৰ বুটখিনি বইল কৰি হৈ গ'ল, বুটখিনি আলুখিনি ধুনীয়া বইল হৈ গ'ল। বহুত বেছিকৈ বইল নকৰোঁ, অলপকৈ বইল কৰোঁ। একে বেছি বইল কৰিলেও বেয়া লাগে, মটৰখিনি খাবলৈ হোটেলত যা হওক যেনেকুৱা হৈ থাকে তেনেকৈ ভাল লাগে। এনেকৈ দেখাইছোঁ কিমানটো কৰিলোঁ, বুজিছেনে? এনেকুৱা কৰিছোঁ, আলুখিনি ধৰক সিজিলে ধুনীয়াকৈ। এতিয়া মই এইখিনি পানীটো ধুনীয়াকৈ কাঢ়ি লওঁ। এতিয়া মই এখন কেৰাহী ললোঁ, কেৰাহীখিনিতে তেল মিঠাতেল অকণ দিলোঁ, দি পেলাই ইয়াতে পাঁচফোৰণ অকণ দি দিছোঁ, যাতে পাঁচফোৰণৰ গোন্ধটো ভাল লাগে ন, সেইকাৰণে পাঁচফোৰণকণ দি পেলাই এতিয়া ইয়াতে পিঁয়াজখন দি দিম। এইখিনি পাঁচফোৰণখিনি অকণমান ৰঙা হৈছে, ইয়াতে এতিয়া অলপ পিঁয়াজ দি দিছোঁ। এইখিনি এতিয়া অকণমান ৰঙা হ'বলৈ দিম, ৰঙা হোৱালৈকে ভাজি থাকিম এইখিনি। মোৰ ওচৰত এতিয়া বিলাহী নাই ন, সেইকাৰণে টমেট' চচ অকণমান আছে, টমেট' চচ অকণমান দিম আৰু চিলি চচ অকণমান দিম, ৰেড চিলি চচ। এই দুইটাৰে অকণ অকণ মই ইয়াতে দি দিম, দুই চামুচ দুই চামুচ, বুজিছেনে? মই দুই চামুচৰ জোখেৰে দিছোঁ, কাৰণ একদম তলত আছে, সেইকাৰণে বাতি দলিয়াই লোৱা নাই আৰু এনেকৈ দি দিছোঁ এটা জোখত। সেইখিনি অকণমান ৰঙা কৰি লওঁ, কাৰণ টমেট' চচটো বেছি জ্বলা দিয়া বেছি দিয়া নাই, কেলৈ নহ'লে মিঠা মিঠা লাগিব খাবলৈ, সেইকাৰণে কমকৈ দিছোঁ অলপ। আৰু ইয়াতে যেনে মই এডোখৰ আদা এনেদৰে পিহনাতে মাৰি দিছোঁ, কাৰণ মই লগালগ বেছি আদা নিদিওঁ, অলপ আদা দিম। সেইকাৰণে নহৰু অকণমান দিলোঁ, দেখুৱাব নহ'লে আপোনালোকক একদম অকণমান চামুচ এখনেৰে অকণমান নহৰু দিছোঁ, বেছি নহৰু নাই দিয়া। আদা এটুকুৰাও এনেদৰে পিচি দিলোঁ, হৈ গ'ল। এইখিনিও ভালদৰে মিক্স কৰি লওঁ। মই টমেট' চচখিনি দিয়াৰ পাছতহে আদাখিনি দিছোঁ, কেলৈ জানেনে? যদি টমেট' চচটো পিছত দিলোঁহেঁতেন তেনেহ'লে আমাৰ মটৰখিনি একদম মিঠা মিঠা লাগিলে হয়, কিন্তু আমাৰ ঘৰতো জানেই মিঠা কোনেও পচন্দ নকৰে, সেইকাৰণে প্ৰথমে টমেট' চচটো দিয়াৰ পাছতহে আদা দিছোঁ, কাৰণ মিঠাটো তেতিয়া নাইকিয়া হ'ব আৰু আদাৰ ৰালটো পালে। আৰু ইয়াতে দিছোঁ অকণমান মই ধনিয়া গুড়ি, কাৰণ ধনিয়া গুড়ি বেছি ধনিয়া মছলা বেছি নিদিওঁ, একদম এনেই অকণমান ধনিয়া গুড়ি অকণ দি দিছোঁ, এতিয়া ভাল লাগিব। অকণমান দিম জলকীয়া গুড়ি, আৰু জলকীয়া গুড়ি ৰংটোও নিদিওঁ, মই জ্বলাটোহে দিম অকণমান। আৰু ইয়াতে মই এতিয়া ঘৰতে খুন্দি থৈছিলোঁ যে, ঘৰতে খুন্দি থোৱা অকণমান জলকীয়া গুড়ি দি দিছোঁ, কাৰণ এইটো বহুত জ্বলা ন, সেইকাৰণে বহুত বেছি নাই দিয়া। আৰু ইয়াতে এতিয়া দি দিছোঁ অকণমান হালধি গুড়ি, কাৰণ এইখিনি ৰঙা নকৰোঁ নহয়, হালধি গুড়ি অকণ দিছোঁ যিহেতু কালাৰটো অকণমান হালধীয়া নিচিনা কৰিম আজি, কাৰণ চব বস্তু ৰঙা হ'লে খাই ভাল নালাগে ন, সেইকাৰণে আজি জলকীয়া গুড়ি কাৰণে নাই দিয়া। এতিয়া মই মটৰখিনিয়ে আলুখিনিয়ে ইয়াত দি দিছোঁ, এতিয়া এইখিনি ভালকৈ মিক্স কৰি লওঁ। আৰু এইখিনি মোৰ মিক্স কৰি হৈ গ'ল, ইয়াতে কি দিম জানেনে? এতিয়া অকণমান গৰম পানী দিম, এয়া বহুত বেছি গৰম পানী নাই দিয়া, এইখিনিয়ে হৈ যাব। এইখিনি এতিয়া ধুনীয়াকৈ উতল এটা অহাই লওঁ। এতিয়া অকণ উতলটো অহালৈকে থৈ দিওঁ। এইখিনি উতলটো আহিছে, ইয়াতে এতিয়া ৰেড চিলি অকণমান দি দিম, কাৰণ বহুত বেছিকৈ নাই দিয়া, অকণমান জাষ্ট পেলাই দিছোঁ। আৰু এইখিনি অকণ মিক্স কৰি দিছোঁ, বুজিছেনে? আৰু ইয়াৰ ওপৰতে অকণমান মই মিট মছলা অকণমান ইয়াৰ ওপৰতে ছটিয়াই দিছোঁ, আধা চামুচ মই গৰম মছলা অকণমান ইয়াতে ছটিয়াই দিছোঁ, এয়া একদম অকণমান, বহুত বেছি নাই দিয়া, কাৰণ বেছি দিলে এইবোৰত বেছি দিলে আচলতে মছলাবোৰ খাই ভাল নালাগে, বিশেষকৈ মায়ে আমাক খুব বেয়া পায় বেছি মছলা হ'লে। ঠিকে এইখিনি মোৰ ৰেডি হৈছে খাবলৈ, এইখিনি অকণ আৰু 2 মিনিটমান উতৰি লওক, মছলাখিনি ধুনীয়াকৈ মিক্স হৈ লওক। এইখিনি মই ঘুগুনিখিনি খাব পৰা হৈ গ'ল, আৰু ইয়াতে মই অকণমান নিমখ ছটিয়াই দিছোঁ একেবাৰে শেষত, যিহেতু নিমখ মোৰ কম হ'ব, কাৰণ বইল কৰোঁতে দিছিলোঁ ন, পাছত দিয়া নাই নহয়। গতিকে এইখিনি মোৰ হৈ গ'ল, এতিয়া গেছটো বন্ধ কৰি পেলাই বাতি এটালৈ উলিয়াই লওঁ। এইখিনি মই ধুনীয়াকৈ উলিয়াই ল'লোঁ এটা বাতিলে, আৰু এইখিনি আছে কেৰাহী, আৰু এইখিনি বাতিটোত উলিয়াইছোঁ, কাৰণ চব খাবলৈ ৰৈ আছে ডিংগে চবকে। এয়া ৰৌনকে আখোৱা আৰম্ভ কৰিছে। ৰৌনকে কি খাবা, বুট খাবা নে কাষ্টাৰ্ড খাবা নে কি খাবা? বুট খাবা, কাষ্টাৰ্ড সেইটো খাবা?
মাহেঁতে খাই আছে। আমি এতিয়া সবে খাই লওঁ, খাই মেলি আকৌ পাছত লগ পাম। কৈ দিয়া খাই মেলি, খাই মেলি পাছত লগ পাম, নহ'লে আমি খাব নাপাম আৰু চাহ ঠাণ্ডা হ'ব। মই ষ্টেণ্ডৰ পৰা মোবাইলটো খুলি ললোঁ, চাহ কাপ খাই লওঁ, খাই পেলাই আকৌ আপোনালোকৰ কথা পাতি আছো। আৰু আমাৰ ৰৌনকে এতিয়া কি কৰিছে জানেনে, দেখাইছো ৰ'ব। ৰৌনক কি কৰিছা? কাৰণ কেলে জানেনে, সিহঁতৰ স্কুলত কম্পিউটাৰ আছে যে, সেইকাৰণে কম্পিউটাৰ শিকিছে আজিকালি। লাহে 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 কেনেকে গম পাব। এই কেব এখন হ'ল তাৰ 4 মাহমানৰ ফটো হ'ব। এইখন ইয়া আইতাকে লৈ আছিলে, এইখন এখন এয়াও আইতাক। গতিকে সি আজি বহুদিনৰ মূৰত তাৰ ভাগৰ সৰু দিনৰ ফটোবোৰ চালে আৰু বিৰাট ভাল পাইছে চাই পেলাই। একদম তাক প্ৰথম এটা বল কিনি দিছিলোঁ, এইটো প্ৰথম তাক এইটো বল কিনি দিছিলোঁ দোকানত, দেখি লাগে উ এনেকৈ কৰিছিলে। তাৰপৰা কিনি দিয়াৰ পাছতে জানানে বলটো লৈ পেলাই সি এনেকৈ শুইছিলোঁ, টোপনি গৈছিলে বলটো লৈ। আৰু এইটো আমাৰ ঘৰৰ কিনাৰত যে দেখাই থাকে আৰমান বুলি কোৱা ল'ৰাটো, তাৰ লগৰে হয় এই দুটা। ই 3 মাহৰ ডাঙৰ, আমাৰ ৰৌনক 3 মাহৰ সৰু, একদম সমান সমান। সি টকলা মানে, তাকে ৰৌনকে মোৰ ঘৰত কৈ আছে। তাকে সৰু দিনৰ ফটোবোৰ দেখালোঁ আপোনালোকক, এতিয়া ভাল লাগিলে কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব, অলপকৈ দেখাই দিলোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। ধন্যবাদ।